হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবসাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবসাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবসাইটত আহিব পাৰিব ৱেবসাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো কনষ্ট্ৰাকচন কোম্পানী জব ভেকেন্সি 2026 প্ৰাইভেট জব ইন আসাম 2026 আসাম লেটেষ্ট জব কনষ্ট্ৰাকচন কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে তো যিসকলে ইন্টাৰেষ্টেড হয় প্ৰাইভেট সেক্টৰত জব বিচাৰি আছে তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আপোনালোকে যদি এটা ভাল প্ৰাইভেট জব বিচাৰিছে তেনেহলে আজি আপোনালোকৰ কাৰণে এই ভিডিঅটো আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিয়েল এষ্টেট কনষ্ট্ৰাকচন কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে সিভিল ইঞ্জিনিয়াৰ আৰু সাইট সুপাৰভাইজাৰ বিভাগত পোষ্ট মুকলি কৰিছে যেটো সিভিল ইঞ্জিনিয়াৰৰ পোষ্ট হয় ইয়াৰ কাৰণে এক্সপেৰিয়েন্স থাকিব লাগিব আৰু যিসকলে বিই বিটেক কৰিলে তেওঁলোকে সিভিল ইঞ্জিনিয়াৰৰ পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব মেইল দিয়া হৈছে যিসকলে ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইভি চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ কোম্পানী আসাম পোষ্টটো মুকলি কৰা হৈছে ইলেক্ট্ৰিক ভেহিকল চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে তো যিসকলে আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব ইয়াতে ফিল্ড এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ৰেসপন্সিবিলিটিজ কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব এই পোষ্টৰ কাৰণে গুটেখিনি মেনশন কৰা হৈছে আপোনালোকে গুটেখিনি বা ভালদৰে পঢ়ি চাই ল'ব যিসকল ইলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 8 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জুৰহাট অফিচৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে কম্পিউটাৰ প্ৰগ্ৰেমাৰ কাম অফিচ এসিস্টেন্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এই পোষ্টৰ কাৰণে ইমিডিয়েট জয়নিং কৰিব কোৱা হৈছে তো ইমিডিয়েট জয়নিং কৰিব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে এক্সপেৰিয়েন্স আৰু কোৱালিফাইড ইন কম্পিউটাৰ প্ৰগ্ৰেমিং ল্যাঙ্গুৱেজ তো কম্পিউটাৰ প্ৰগ্ৰেমিং ল্যাঙ্গুৱেজৰ ওপৰত এক্সপেৰিয়েন্স আৰু আপোনালোকে কোৱালিফাই হ'ব লাগিব জেনেৰেল অফিচ এসিস্টেন্ট ওয়াৰ্কৰ কামখিনি কৰিব পাৰিব লাগিব প্ৰিফেড স্কিল বিচৰা হৈছে এক্সপাৰ্ট ইন ফটোশ্বপ পেজমেকাৰ কেনভা ৱেব ডেভেলপমেন্ট তো এইকেইটা আপোনালোকৰ স্কিল বিচাৰিছে তো এইকেইটা স্কিল যিসকলৰ আছে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 9 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পাৰ্বতী ক্লাউড কিটচেন লোহিয়া গ্ৰুপ গুৱাহাটী তো পোষ্টটো মুকলি কৰা হৈছে লোহিয়া গ্ৰুপৰ ফালৰ পৰা গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে হেড বেকাৰ প্ৰডাকচন লিডৰ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে লাইন বেকাৰ এসিস্টেন্ট বেকাৰৰ বিভাগত আৰ্লি মৰ্নিং শিফট ইয়াতে আপোনালোকে আৰ্লি মৰ্নিং শিফটত এই ডিউটি কৰিব পাৰিব এই পোষ্ট কেইটাৰ কাৰণে হাইলাইট দিয়া হৈছে আৰিস্তান ডায়েৰী ফ্ৰী বেংকিং বি পাৰ্ট অফ দা ফাউন্ডিং টিম পেশন ফৰ কোৱালিটি এণ্ড বেংকিং তো এইখিনি আপোনালোকৰ হাইলাইটছ বিচৰা হৈছে তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেটটো দিয়া হৈছে 7 এপ্ৰিললৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব
মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডিষ্ট্ৰিবিউটৰ ফাৰ্ম গুৱাহাটী এণ্ড নৰ্থ ইষ্ট ডিষ্ট্ৰিবিউটৰ ফাৰ্মৰ ফালৰ পৰা গুৱাহাটী আৰু নৰ্থ ইষ্টত পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে জুনিয়ৰ একাউণ্টেণ্ট গোডাউন ইনচাৰ্জৰ বিভাগত ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে সিনিয়ৰ সেলছ এক্সিকিউটিভ এএছএমৰ বিভাগত এছিষ্টেণ্ট সেলছ মেনেজাৰ বিভাগত পোষ্ট মুকলি কৰিছে তাতে দুটা পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্ট কেইটাৰ কাৰণে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব আৰু মাৰ্কেটিং অফ সানমাইকা প্লাইউড ৱেব WPC এটচেপ্টাৰ ওপৰত মাৰ্কেটিঙৰ গোটেইখিনি নলেজ বিচৰা হৈছে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে মাৰ্কেটিঙৰ ওপৰত সানমাইকা প্লাইউড WPC এটচেপ্টাৰ ওপৰত কন্টেক্ট নম্বৰ দিয়া হৈছে লগতে ইমেইলও দিছে আপোনালোকৰ যদি এই পোষ্ট কেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা কন্টেক্ট নম্বৰ দিয়া হৈছে 9678607929 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 8 এপ্ৰিললৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে একাউণ্টেণ্ট এট গুৱাহাটী পোষ্টটো মুকলি কৰিছে গুৱাহাটী ফালৰ পৰা একাউণ্টেণ্টৰ বিভাগত ইয়াতে আপোনালোকে GST আৰু টেক্সনৰ কাম কৰিব লাগিব একাউণ্টেণ্টৰ বিভাগত ৰিক্ৰুইটমেন্টৰ কাৰণে হেণ্ডছ অন এক্সপেৰিয়েন্স ইন GST এণ্ড টেক্সনৰ ওপৰত বিচৰা হৈছে স্যালাৰি 15000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ তো যিসকল আগ্ৰহী হয় গুৱাহাটীত একাউণ্টেণ্টৰ বিভাগত পোষ্ট কৰিবৰ কাৰণে তো তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 8 এপ্ৰিললৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এৰিয়া মেনেজাৰ এগ্ৰিকালচাৰ কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে এৰিয়া মেনেজাৰৰ বিভাগত ইন আসাম তো অসমত এই পোষ্টটো মুকলি কৰা হৈছে ৰিক্ৰুইটমেন্টৰ কাৰণে 4 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এগ্ৰিকালচাৰ সেলছ আৰু টিম মেনেজমেন্টৰ ওপৰত আৰু যিসকলে BSc MSc ইন এগ্ৰিকালচাৰত কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি নেগেটিবল দৰমহা কিমান টকা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকে পাই যাব পোষ্টটো কৰাৰ বাবদ তো যিসকল ইন্টাৰেষ্টেড হয় বা এগ্ৰিকালচাৰ কোম্পানী যিসকলে পোষ্ট কৰিব বিচাৰে এৰিয়া মেনেজাৰৰ বিভাগত তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে 9864067226 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 8 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গুলমহাৰ গ্ৰেণ্ড যোৰহাট পোষ্টটো মুকলি কৰা হৈছে যোৰহাটত থকা গুলমহাৰ গেন্ডৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে এখন হোটেলৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে গ্ৰেজুৱেট ষ্টাফ উইথ কম্পিউটাৰ এণ্ড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে তো গ্ৰেজুৱেট ষ্টাফৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু যোনসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব লগতে কম্পিউটাৰ এণ্ড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে ৰিক্ৰুইটমেন্টৰ কাৰণে ভেৰি গুড কম্পিউটাৰ নলেজ থাকিব লাগিব এক্সেলেন্ট কমিউনিকেশ্যন স্কিল বিচৰা হৈছে ইয়াৰ লগতে আপোনালোকক বেনিফিট দিয়া হ'ব লোডিং এণ্ড ফুডিং প্ৰভাইডেড থকা আৰু খোৱা সুবিধা আপোনালোকক প্ৰভাইড কৰা হ'ব লগতে 3 ষ্টাৰ হোটেল স্যালাৰি এখন 3 ষ্টাৰ হোটেলত কাম কৰিলে যেটো স্যালাৰি আপোনালোকক দিয়া হয় সমান দৰমহা ইয়াতো আপোনালোকক দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 8 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে SSB স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে মাল্টিপল ওপেনিং সেলছ এণ্ড সাপোৰ্ট ৰোল মাল্টিপল লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে সেলছ আৰু সাপোৰ্ট ৰোলৰ বিভাগত সব লোকেশনসমূহ হৈছে মালিগাঁও ডিব্ৰুগড়
যোৰহাট আৰু নগাঁও তো এই চাৰিটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে তো যিসকল ইণ্টাৰেষ্টেড হয় আবেদন কৰি ল'ব আপোনালোকে যদি এই লোকেশ্যন কেইটাত এছএছবি স্ক'ডাৰ ডিলাৰশ্বিপত চাৰিচকীয়া ডিলাৰশ্বিপত জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো নগাঁও পোষ্ট বহুতে বিচাৰি থাকে যিসকলে আগ্ৰহী হয় নগাঁও পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব সেকেন্ড পোষ্ট মুকলি কৰা হৈছে সেলছ কনসালটেন্টৰ বিভাগত ইয়াৰ কাৰণে মিনিমাম 2 বছৰ অটোমোবাইল এক্সপিৰিয়েন্স বিচৰা হৈছে আৰু যোনসকলৰ মিনিমাম 2 বছৰ অটোমোবাইলৰ ওপৰত এক্সপিৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব তাৰ পিছতে পোষ্ট আছে সেলছ টিম লিডাৰ তাৰ পিছতে আছে CRM আৰু টেলিকলাৰ তো বহুকেইটা পোষ্ট মুকলি কৰা হৈছে ফিচাৰ এণ্ড এক্সপিৰিয়েন্স দুইসকলে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব যদি ইণ্টাৰেষ্টেড হয় পোষ্টসমূহৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে এই মেইলটোত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 8 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ